Ayo saya lagi bu. Oh, bayat Nasbi. Jawa. Satu lah tuh garukut. Nasbi mau minyak kali aku. হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আমি এটা বেলেগ এটা শ্বুটিঙত গৈছোঁ, চ' আপোনালোকে চাই থাকক। আজিৰ ভিডিঅ'টো বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈছে, তাত ফানি থাকিব, কমেডি থাকিব, আপোনালোকে চাই চাই একদম হাইট পাগল হৈ যাব আপোনালোকে। চাই ফেলে পাগল হৈ নাচাই ভাল, তাত কি পাগল হৈ যায় যদি আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। একদম বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈছে ভিডিঅ'টো আজি। এই আমাৰ বৰ্তমান গাড়ী আহি গ'ল, চ' চাই থাকক। ফাইনেলি আমাৰ লোকেশ্যন মতে আমি আহি পালোঁ। বাকী আমাৰ এইটো হৈছে যে প্লেচ, খুব ধুনীয়া সুন্দৰ এটা পৰিৱেশ। বাকী আমাৰ এটা এই শ্বুটিংটো হ'ব, চ' আপোনালোকে চাই থাকক। বাকী আমাৰ এইফালে আমাৰ হেৰি কামবিলাক আমাৰ চলি আছে, মানে কেমেৰাবিলাক ঠিক কৰি আছে। ফাইনেলি আমাৰ শ্বুটিং আৰম্ভ হ'ব। ফাৰ্ষ্ট শ্বুটিংটোত মই ওলাম, চ' আমাৰ কেমেৰা আজি আমাৰ নানু কেমেৰা ধৰিব, মই শ্বুটিং কৰি থাকিম, চ' আপোনালোকে চাই থাকিব। বাকী আমাৰ শ্বুটিংটো হৈ গ'ল, বাকী আমাৰ এইফালে কানা পাত কৰিছে আপোনালোকে, এতিয়া শ্বৰ্টটোত আপোনালোকে দেখা পাইছে। বাকী এইফালে আমাৰ ৰাতুল আছে, এইফালে আমাৰ এইটো হেৰি ড্ৰাইভাৰ, আমাৰ ই ৰিক্সাৰ ড্ৰাইভাৰ আৰু এইফালে আমাৰ ৰকি আছে কেমেৰামেন, বাকী নানু, বাকী আমাৰ বছ নিকিপ কেমেৰামেন, চব কেমেৰামেন আজি। চ' এইবাৰ আমাৰ হ'ব এটা বেলেগ এটা লোকেশ্যনত, বাকী এইবাৰ আমাৰ কানা বেঙা ইহঁতৰ মানে এইবাৰ শ্বুটিংটো হ'ব, চ' আপোনালোকে চাই থাকক। আজিৰ ভিডিঅ'টো অকল ফানি হৈ যাব, আপোনালোকে একদম চাই চাই হাঁহি হাঁহি একদম পুৰা পাগল হৈ যাব। পাগল হোৱা চাই নাচাই ভাল, কেৱাই পাগলা যদি হবাই লাগে চাই পেলাই কিয় চাব লাগে, এইটো ফেল দিব নোৱাৰি। এতিয়া বাকী আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। এইবাৰ মই আছো এইটো টেনিছত, বাকী আমাৰ আধা চুট কমপ্লিট হৈ গল আজি, গোটাই কানা খৰা গোটাই বেংৰা গোটাই লগ লাগছো আজি, পুৰা একদম ফানি হৈছে ভিডিঅ' আপোনালোকে পুৰা শেষলৈ চাই থাকক, পুৰা চাই চাই পুৰা এনজয় কৰি থাকক। বাকী আমাৰ আমাৰ বেঙা আহিছে আজি, কি বকি আছা ইমান দিন কৰিছিলি তহঁতে
আমি এটা বিয়া চিয়া খাই আমি এটা ঘরলে আমাৰ প্রায় শ্যুটিং কমপ্লিট হল, বাকি এফালে আমার বরষুণ দিছি। সো আজির ভিডিওটি এখানে আছে, যদি ভিডিওটি ভাল লাগে তেন্তে লাইক কমেন্ট শেয়ার, যখন এতালে মোর চ্যানেলটি সাবস্ক্রাইব করা নাই প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দিব, তেন্তে বেলেগ এটা ভিডিওত লগ পাইছো আজিলৈ।